নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ পইণ্টে ক্ৰিয়েশ্যনৰ আন এটা ৰেচিপিলৈ। আজিৰ ৰেচিপি হৈছে চিকেন কাবাব। ইয়াৰ বাবে মই চিকেন আধা কেজি লৈ লৈছোঁ আৰু চিকেনখিনি মই ভালদৰে ধুই ল'লোঁ আৰু এতিয়া লৈছোঁ চিকেন কাবাব পাউডাৰ 1 পেকেট। 1 কেজি চিকেনত 2 পেকেট ল'ব পাৰে। মই আধা কেজি চিকেন লৈছোঁ, সেইবাবে 1 পেকেট ইউজ কৰিছোঁ। আৰু লৈছোঁ জিঞ্জাৰ গাৰ্লিক পেষ্ট 2 চামুচ, আৰু লৈছোঁ চিকেন মছলা আধা চামুচ, আৰু চিলি পাউডাৰ 1 চামুচ, আৰু লৈছোঁ এটা কণী আৰু আধা পিচ নেমু। আধা কেজি চিকেন লোৱাৰ বাবে মই এটা কণী লৈছোঁ। তাৰ পাছত মই সকলোখিনি ভালদৰে মিক্স কৰি ল'ম। এতিয়া আপোনালোকে এনেদৰে বনাই খাই পাইছেনে? যদি বনাই খাইছে প্লিজ কমেণ্ট কৰি জনাব, আৰু মইনো কেনেধৰণে বনালোঁ প্লিজ জনাবলৈ নাপাহৰিব। আৰু যদি মোৰ চেনেলটো চাই ভাল পায় তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিব। আৰু যিসকল মোৰ ছাবস্ক্ৰাইবাৰ এণ্ড ভিউৱাৰ্ছ তেতিয়া সেইসকলে মোৰ ভিডিঅ'টো যদি ভাল পাইছে তেতিয়াহ'লে প্লিজ লাইক কৰিব আৰু কমেণ্ট কৰি জনাব কেনেকুৱা পালে। এইখিনি মই এতিয়া মেৰিনেট কৰি ল'লোঁ, আৰু ইয়াত মই এতিয়া নেমু আধা ফাল দি দিছোঁ। আৰু এতিয়া এটা কণী লৈছোঁ, আৰু এইখিনি গোটেইখিনি ধুনীয়াকৈ মিক্স কৰি লৈ মই ফ্ৰিজত ৰাখি থ'ম। ভিডিঅ'টো শেষলৈকে স্কিপ নকৰাকৈ চাই থাকিব, তেতিয়াহে গম পাব মই কেনেধৰণে বনাইছোঁ। মই এতিয়া এঘণ্টা সময়ৰ কাৰণে এইখিনি ধুনীয়াকৈ ফ্ৰিজত ৰাখি থ'ম। তাৰ পাছত মই এখন পান পাতি লৈছোঁ। এতিয়া ফ্ৰিজত এঘণ্টামান থোৱাৰ পাছত মই এতিয়া ইয়াত তেল দিলোঁ। তেল দিয়াৰ পাছত থৈ দিয়া মেৰিনেট কৰি থোৱা মাংসখিনি মই ইয়াত দি দিছোঁ। ধুনীয়াকৈ ভালদৰে সিজিবলৈ দিম। অলপ গল্ডেন কালাৰ হোৱালৈকে ৰাখি থ'ম। তাৰ পাছত নমাই দিম। এনেধৰণে বনাই খাই বহুত টেষ্টি লাগে। আপোনালোকে এনেধৰণে বনাই খাই পাইছেনে? যদি বনাই খাই পাইছে প্লিজ কমেণ্ট কৰি জনাবচোন। এতিয়া অলপ গল্ডেন ব্ৰাউন হৈছে, আৰু লাহেকৈ মই এতিয়া আকৌ উলটিয়াই দিম। এতিয়া উলটিয়াই দিছোঁ মই। দুইটা চাইডতে এতিয়া ধুনীয়াকৈ সিজিলে, ফ্ৰাই হৈ গ'ল। তাৰ পাছত এতিয়া আমাৰ চিকেন কাবাব ৰেডি। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক সকলোকে অশেষ